Chua Kali Rati, Porkon Bishi Girishe, Porkon Gira Karone, Idu Chati River, Chumukudima town area side Pane. Water level increase kura to apni kan dikhi ase aro very unfortunately chundu takan suspension bridge ekta idu recently he renovate kurina cholai thakise pedestrians kan connecting Chumukudima town aro Sidikima idu laga area to already flood pra wash out hoigina public pedestrians kan aja kuribole bishi duk pai ase kuna ami kan huni pai ase viewers aibi idu laga opore Chumukudima town council pra bi ki koe chairperson be aigina inspection kura ami kan dikhi ase takan ki bi olop huda uti kuribo aro idu bridge chundu wash out hoise idu restore kuribo na nokuribo idu sob laga opore detail ra olop huda uti kuri sabo. So viewers, itia megan logote Sir Losito Crow, chairperson Chumukudima Town Council yede ase. To aibi tai logote olop huda uti kuri sabo. So sir, suspension bridge connecting Sidikima and Chumukudima Town already flash floods pra lui jaise. Kiman baji lui jaise aro apne an bi idu restore kuribole kinika bhabana ase idu la opor de olop koi dibo sir. Eto bridge lui ja to aji morning te 6-7 baji eneka time te etu bridge to lui jaise. আৰু এটো হলে ন্যাচুরাল ক্যালামিটি আছে এটো কারণে আমি খান ঠান্ডা সিজন আই কিনে পানী কমতি হৈ যাইলে কেনেকা এটো আকো রিঅ্যাক্টিভেট কৰিব এটো আমি ট্রাই কৰিব কিন্তু এট দ্য মোমেন্ট কারণে তো হলে এটো চলাব নোৱাৰিব আৰু এটো মথ নহয় ভেরি ডেঞ্জারাস এরিয়া হৈছে এটো কাৰণে পাবলিক খানটো কি তেবি কিনাটি বি যাব না লাগে নাও স্যার আমি খান শুনি আছে কি Chumukudima town area chundu ward 1 আছে তাদিবি মাছ লাই টাঙৰ নামিনা আছে তো Sidikima aro Chumukudima town de ahibole thaka manukan connecting kondo alternate road cholabo lage apuni ki advice de sir eneka ase jodi itu mudslide kiba kibi hoa nai gole to the best option is patkai via patkai bridge te jabole pare kintu etia dekha hisab te to hele mudslide to heavy mudslide ase it is not advisable itu garne etia public khan ke ami khan invite kuri ase aro request kuri ase ki o Sidikima side নহলে নিউল্যান্ড সাইড ফিনি যাব গলে আমি খান the only option to hele referral hospital through via referral hospital rasta to via Naga United Village to cholaile bal hobo dei now sir idu flash floods kan namado monsoon season de notun kota noy pishiba kai thake aro apni kan sir Chumukudima area debe kinar noti kinar de thaka kan soil erosion ba dok pa bishi dikhi ase so as a chairperson hoy district administration be ase bolibi apni kan bi sir idu restore kuribole nole soil erosion ba pachibole in the near future apni amni government ki kunba do project kan anigina retaining wall halibolila bhabana kuri ase na sir eto every year ami khan eneka situation log pale government logote we sound that eto kuribo lage eto khan protection dibo lage kone bishi koi thake aro eto nishana government bi central government logreta laga duk digdar khan to koi ase kintu very fortunately ami khan eta tom hope puri thaka to ajji gali para ami khan ministry of disaster management para etu khan sai dibo karone etu sob inspection karone aise aro concerned officers khan to ahe kine etu ground report to sob login jaise etu karone bisas ase etu dry season de especially winter season de কিবা নহলে কিবা তো এক গভর্নমেন্ট এটু কৰি দিব কাৰণে ৰাস্তা বিচাৰি কিনে আমাকে দিব কত আমি একদম বিশ্বাস আছে now sir idu suspension bridge wash out howa pore apni try periods de banabo guse to janda khan ke assurance dia na banabo gona sir janda khan ke insurance দিব আমি han para to kitu ako repair আৰু renovate কৰি কিনে দিব okay thank you sir So viewers, apni kan huni paise Sir Losito Crow, chairperson Chumukudima Town Council bro kwado aji morning around 6 am 7 am majote
এইটো সাসপেনশন ব্ৰিজ তো ফ্লাশ পৰা ৱাশ আউট হৈছে নেচাৰেল ক্যালামিটিজ আছে এইটো লগা ওপৰতে তাকান কৈ আছে ভেৰি আনফৰ্চুনেট আহা সামেদে তাকান ড্ৰাই পিৰিয়ডছ উইন্টাৰ টাইম দে এইটো ৰিষ্টৰ কৰিব গুণা তাই জানিব দি দিছে হলিবি পাব্লিক খান জনতা খান কি কৈ আছে সিদিকিমা এৰিয়া দি থকা মানুহ হলিবি চুমুকুদিমা টাউন এৰিয়া দি থকা মানুহ হলিবি এইটো নদী লগা সাইড এৰিয়া দি দিয়া যোনটো মানুহ খান খাৰা কৰনা আছে ইনিকা আহি কিনা খাৰা নকৰিবি জান খাতৰা আছে জান মৰম লাগিছে গলে নদী লগা সাইড পানী যাই কিনা খাৰা নকৰিবি গুণা তাই এইটো এডভাইচ বি দি আছে আৰু এইটো একলা নহয় কিনা যোনটো সিদিকিমা আৰু চুমুকুদিমা টাউন মাজতে ৰাস্তা কানেক্টিং দুইটাবি অলৰেডি বেয়া হৈ যাইছে তাখান কৈ আছে কি এতিয়া পাব্লিক খান এইটো ৰেফাৰেল হস্পিটেল 4 মাইল আৰু ভায়া নাগা ইউনাইটেড এইটো লগা ৰাস্তা চলাবি আৰু নিউ লেন যাবলৈ খান বি এইটো ৰাস্তা চলাবি কৈ আছে আৰু আপুনি খান দেখি আছে মই লগা পিছে চাইতে পানী লগা কাৰণটো বেছি ডাঙৰ হৈছে ৱাটাৰ লেভেলটো আৰু ডেঞ্জাৰ লেভেল বি ক্ৰছ হৈ আছে আৰু তাকান এইটো পানী এনেকা ফ্লাছ ফ্লাড আদাম দে চুমুকুদিমা এৰিয়া দে সয়েল ইৰোশন বেছি হৈ কিনা পাব্লিক খান নদী কিনাৰতে থকা খান পানী পৰা মাটি ৱাশ আউট হোৱা লগা ওপৰতে হুতাউতি কৰামতে তাই কৈছে কি তাকান এইটো লগা ওপৰতে হুতাই চাল গভৰ্ণমেণ্ট কিবি তাকান এইটো প্ৰজেক্ট পুট আপ কৰি থাকে এড্ৰেছল কৰি থাকে হলিবি তাইখান কৈ আছে মিনিষ্ট্ৰী অফ ডিজাষ্টাৰ মেনেজমেণ্ট পৰা আহা সামেদে এইটো কাৰণ প্ৰজেক্টছ খান আইছি গ'লে এইটো খান বি ৰিষ্টৰ কৰিবলৈ লগা তাই জানিবলৈ দিছে তো ভেৰি আনফৰ্চুনেট কি এতিয়া আৰু বি চুমুকুদিমা ৱাৰ্ড 1 নেশ্যনেল হাইৱে 29 দে মাছ লাইট নামি কিনা থকা পৰা নৰ্মাল লাইফ কহিমা ডিমাপুৰ চুমু আৰু নিউ লেণ্ড চবটো কাট অফ হৈ যাইছে হলিবি এতিয়া এডমিনিষ্ট্ৰেশ্যন হবি আৰু ডিপাৰ্টমেণ্ট খান তাকান এতিয়া চব এইটো ৰাস্তাটো ৰিষ্টৰ কৰিবলৈ কামটো কৰি আছে হলিবি পাব্লিক খান সব মানুহ বেছি কচিয়াছলি বিৰাব লাগিব আৰু বেছি হুঁচিয়াৰ পৰা বিৰাইছে গ'লে বেছি ভাল এইটো লগা এডভাইচ বি দি আছে ভিউৱাৰ্ছ আহিবি আমি খান এতিয়া আৰু বি বাদামপুখুৰী এৰিয়া চাইড যাব তাতে যোনটো বেলি ব্ৰিজ আছে সাসপেনশন তাতে বি অলৰেডি ফ্লাড হৈ কিনা পাব্লিক খান ক্ৰছ কৰিব নাপাৰে না দুখ পাই আছে কৈছে তাতে বি যাই কিনা কেনেকুৱা হালত আছে তেতিয়াৰ পৰা চাই চাব So viewers, এতিয়া আমি খান দপাকং ভিলেজ ডিমাপুৰ পৌঁছিছে আৰু আপুনি মহিলা পিছতে দেখি আছে এইটো ছাতি ৰিভাৰ এৰিয়া ফ্লাড হৈ যাইছে আৰু এইটো ফ্লাড হোৱা নিমিত্তে যোনটো ইয়াতে কানেক্টিং নিউ লেণ্ড লগতে একটা বেলি ব্ৰিজ সাসপেনশন ব্ৰিজ আছে এইটো ফ্লাড হৈ কিনা নৰ্মাল লাইফ মুভমেণ্টটো পেৰালাইজ হৈ কিনা আছে চ' পাব্লিক খান বেছি জমা হৈছে আজি চানডে আছে ফ্লাডটো চাই আছে কোনোবাটো নিউ লেণ্ড ডিষ্ট্ৰিক্ট যাব মন যায় আছে হ'লে যাব নাপাৰি কিনা আছে আৰু কোনবা দাদে নিউ লেণ্ড সাইড পৰা থকা খান আহিব মন যায় আছে হলিবি তাকান এইটো ব্ৰিজ ফ্লাড হোৱাৰ পৰা আহিব নাপাৰি না দুখ পা দেখি আছে ভিউৱাৰ্ছ আমি খান শুনি পাই আছে খকবি ভিলেজ লগা চেয়াৰমেন এইটো লগা এৰিয়া দি আহি কিনা আছে তাকান বি এইটো লগা ওপৰতে কি কয় নহ'লে তাকান গভৰ্ণমেণ্ট গে এইটো মনচুন চিজন দে এইটো লগা ব্ৰিজ ফ্লাড হৈ যোৱা লগা ওপৰতে তাকান বি কি এপিল কৰে আহিবি অলপ তেতিয়াৰ পৰা হুতাহুতি কৰি চাওঁ So viewers, এতিয়া আমি কান লগতে সৰপভিটো সু চেয়াৰমেন খকবি ভিলেজ আছে তো আহিবি তাকান এইটো ফ্লাড উঠা লগা ওপৰতে কিমান দুখ পাই আছে নহ'লে কিমান বাজি নিচিনা দে এইটো ব্ৰিজটো ফ্লাড হৈছে এইটো লগা ওপৰতে অলপ হুতাহুতি কৰোঁ ছাৰ টাইম দিছে বেছি খুচি পাই আছে তো আজি মৰ্ণিং কিমান বাজি নিচিনা এইটো ব্ৰিজটো ফ্লাড হৈছে আৰু নিউ লেণ্ড আৰু ডিমাপুৰ ডিষ্ট্ৰিক্ট কানেক্ট কৰিবৰ কাৰণে পাব্লিক খান দুখ পাব পৰিব আপুনি কি কৈছে itu dengan haida man kusep media kan aro itu koinsna pujur to 7 inga to hunse boilebe moi aha to 8 inga ta ase pani aste aste hogena itu to bisho jese itu to apni khan bi dikhi ase flood bisho ase itu to gari la noigena manu be ahia ja mul mushkil ase itu karone itu new line district nolebe emergency pale ja man khan to itu to jawo parsikule to 4 mile korgena inka jawo lagibo nole to patka bridge pe berawo lagibo nole last option to খটখটি দেবি যাব পারবো আসাম সাইড রোড পে যাব পারবো নলে জাইনি সাইড পরে ব্রিজ একটা আছে তাতে পরে ক্রসিং যাব পারবো ইটুয়ে আছে ইটু কারণে এফালে তো অলপ এটা তো অলপ মুশকিল আছে আহা যা করবলে ইটু কারণে এফালে তো এটা কোনবা দেখা মানুহ ইটু কারণে এফালে মিডিয়াতে ইটু শুনছে গলে তো এফালে এমার্জেন্সি হলে এফালে নাহি কেনে থাকিবি কৈ কেনে আমখানকে জনাই দি আছে
তো স্যার এইটো ব্ৰিজ বনোৱাৰ কাৰণে এইটো লাইফ লাইন কানেক্টিং নিউ লেন বেছি আৰাম হৈ কিনে নৰ্মাল হৈ কিনে বিৰাই দেখিছে হ'লে বি ফ্লাডটো এনেকুৱা উঠি থাকিলে স্যাৰ এইটো বেলি ব্ৰিজ কাৰণে বেছি ৰিস্ক বি আছে ৱাশ্ব আউট হ'বলৈ তো আপুনি কাৰণ বি কনচাৰ্ণ অথৰিটি গভৰ্ণমেণ্ট গিবি এনেই এইটো ৰিষ্ট'ৰ কৰিবৰ কাৰণে কি এপিল আছে স্যাৰ এতিয়াতো আমিতো একো কৰিব নাপাৰিব হ'লে বি এইটো বেলি ব্ৰিজ আনি দিয়াটো ইমান খুচি পাই থাকিছে হ'লে বি পানীলাটো খটাটো কোনোবা টাইম দিয়ে এইটো বাৰু বি কমতিয়াই থাকে হ'লে বি এইটো বাৰটো অলপ বেছি আহিছে এইটো কাৰণে আমলা বাপনাটো এইটো বনাই দিয়াবি ইমান খুচি পাই আছে হ'লে বি আৰু এইটো ইনষ্টল কৰিবলৈতো আমি বাপনাটো লাইক অলপ ডাঙৰ আপগ্ৰেড কৰি কিনে এইটো ওপৰ কৰি কিনে বনাই দিয়ে ভাল হ'ব নেকি আৰু কোৱা নিচিনা আপুনি কাৰণ দেখি আছে এইটো চাইড ডিজাষ্টাৰ কাৰণ এইটো ৰিটাৰ্ণ ৱাল খান অলপ ভাল বনাই দিলে এইটো লেণ্ডশ্লাইডটো বেছিও আছে মাটি বি বেছি গিৰা আছে পাব্লিক বি লছ হোৱা আছে আৰু খেতিখন বি বেছি যা আছে এইটো কাৰণে নদী বি ডাঙৰ হোৱা আছে এইটো কাৰণে এইটো ৰিটাৰ্ণ ৱাল অলপ ভাল দি দিবি এনেকুৱা ভাৱনাটো আৰু আপুনি কাৰণ মদত কৰা নিচিনা ডিপাৰ্টমেণ্টখনকে আৰু তখনকে এইটো বনাই দিলে ভাল হ'ব নেকি গৈ কিনে চব নিমিতে এইটো কৈ দি আছে থেংক ইউ স্যাৰ থেংক ইউ So viewers, আপুনি kan শুনি পাইছে পবিত্ৰ সু চেয়াৰমেন কোকোভি ভিলেজ পৰা কৈ আছে কি আজি মৰ্নিং 8 AM নিচিনা পৰা আস্তে আস্তে পানী লগা লেভেল উঠিছে আৰু এইটো বেলি ব্ৰিজটো এইটো পাৰ্ট বেছি ডাঙৰ ফ্লাড হৈ যাইছে এইটো পৰা তাকান ভেহিকুলাৰ মুভমেণ্ট হ'বি পেডিষ্ট্ৰিয়ানছ কান বেৰাব নিদিব না তাকান বন গুণা ৰাখি না আছে কৈ আছে আৰু আপুনি কান দেখি আছে এনেকুৱাই পানীটো উঠি থাকিলে এইটো ব্ৰিজ কাৰণে বি খাতৰা দেখি আছে তাকান কৈ আছে কি কনচাৰ্ণ অথৰিটিজ পৰা গভৰ্ণমেণ্ট পৰা পাৰিছে গ'লে এইটো লগা ব্ৰিজ বনাই দিয়া নিচিনা আৰু আপগ্ৰেড কৰি কিনা অলপ উচ্চ কৰি বনাই দিলে ভাল হ'ব কৈ আছে আৰু এইটোৱে নহয় কিনা তাকান ইয়াতে নিউ লেণ্ড ডিষ্ট্ৰিক্ট আৰু ডিমাপুৰ ডিষ্ট্ৰিক্ট মাজতে কানেক্ট কৰা লগা এৰিয়াতে যোনটো ৰিভাৰ ছাইডতে মাটিখান আছে এইটো ফ্লাড পৰা চইল ইৰ'শ্যন আস্তে আস্তে লৈ যাই আছে এইটোৰ পৰা ৰিটেইনিং ৱালছ খান হালি দিলে বেছি ভাল হ'ব গুণা তাইৰ পৰা জনাই দি আছে আৰু তাতে পাব্লিক জেনেৰেল আৱেৰনেছ তাই কৈ আছে কি নিউ লেণ্ড আৰু ডিমাপুৰ কানেক্টিং বিৰাখান এইটো লগা ৰাস্তা নচলাবি হ'লে বি আল্টাৰনেট 4th মাইল নাকা ইউনাইটেড এইটো লগা ৰাস্তা চলাব লাগে কৈ আছে আৰু জানি হেনেভি এইটো এৰিয়া বি চলাব পাৰিব আৰু 4 লেন যোনটো খটখটিৰ পৰা ওলাই এইটো লগা ৰাস্তা বি চলাব পাৰিব কোনে আমি গান শুনি পাই আছে হ'লে বি যোনটো আৰু বি বাটকাই ব্ৰিজ মাজতে ডাঙৰ মাছ লাইট হৈছে আমি গান এতিয়া ৰিপৰ্ট শুনি আছে কি ডিপাৰ্টমেণ্ট খান বা এইটো লগা এৰিয়াটো বি ক্লিয়াৰেঞ্চ কৰি দিছে কোনা জানি পাই আছে চ' আপুনি গান দেখি আছে এইটো ফ্লাড উঠাৰ কাৰণে ইয়াতে নেইবাৰিং কোকোভি ভিলেজ এৰিয়া চাইড ফাৰ্ম দে থকা পুষ্টি ঘৰখান্দ ফ্লাড হৈছে এতিয়া তাক মানুহ জান যা আৰু জোখম হোৱা লগা ৰিপৰ্টটো নাই হ'লে বি এইটো লগা পানীটো কাৰেণ্টটো আস্তে আস্তে উঠাই আছে লেভেলটো উঠি আছে এনেকুৱাই চলি থাকিলে প্ৰপাৰ্টি ৱৰ্ড বি বেছি নোকচান হ'ব মানুহ লগা জান বি খাতৰা আছে ডিজাষ্টাৰ মেনেজমেণ্ট ডিষ্ট্ৰিক্ট পৰা বি অথৰিটিজ নিউ লেণ্ড আৰু ডিমাপুৰ বাবে এইটো লগা এৰিয়াতে ভিজিলেণ্ট থাকিলে বেছি ভাল হ'ব আৰু এইটোৱে নহয় কিনা SDRF টিম খান পৰা বি ৰেস্কিউ অপাৰেশ্যন কাৰণে ষ্টেণ্ড বাই থাকিছে গ'লে বেছি ভাল পাব্লিক খান যোনটো চেয়াৰমেন পৰা কৈছে কোৱা নিচিনা এইটো দবাকাওঁ আৰু কোকোভি ভিলেজ লগা এৰিয়া বেলি ব্ৰিজটো ফৰ ছেফটি ৰিজনছ নচলাবি কৈ আছে পাৰাদাক নচলাব লাগে আৰু আমি গান হোপ কৰিব কি ডিপাৰ্টমেণ্ট বাবে আহা চামেদে এইটো বেলি ব্ৰিজটো আপগ্ৰেড কৰি দিনা জনতা খান কাৰণে সুবিধা বনাই দিছিলে বেছি ভাল হ'ব ভিউৱাৰ্ছ এতিয়া কাৰণে ইমানেই ফৰ মোৰ আপডেটছ আপোনাৰ চাইডে গ্ল'বেল উইণ্ড' মই আছোঁ সুংগমায়াৰ উইথ কেমেৰা পাৰ্চন মেনখাবা জামিৰ ৰিপৰ্টিং ফ্ৰম দবাগাঁও ডিমাপুৰ Everyone said 22nd September. We said now. Avail GST benefits starting 6 September 2025. Own your new vehicle at lower price. Get up to rupees 1.56 lakh. Visit Apex Motor Mahindra and order now. Call 6909 316156.